তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল এণ্ড চবকে স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম ক্লাছ 12ৰ বায়'লজি যোনটো আহিব লগা এক্সাম আছে বা আহিব লগা যোনটো পেপাৰ আছে, সেই পেপাৰটোৰ আমি ডিছকাছ কৰিম কোনবিলাক ইম্পৰ্টেণ্ট টপিকছ, আৰু যোনবিলাক ইম্পৰ্টেণ্ট টপিকছ সেইবিলাক যদি আমি পঢ়োঁ দেন ভাল মাৰ্কছ পাব পাৰোঁ। কম দিনৰ ভিতৰত সেইবিলাক যদি আমি বেছি গুৰুত্বপূৰ্ণভাৱে চাওঁ। তো ব'লা তেন্তে আমি ফাৰ্ষ্ট যোনটো চেপ্টাৰ আছে ক্লাছ 12ৰ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লাণ্ট। চ' ছেক্সুৱেল ৰিপ্ৰডাকশ্যন অফ ফ্লাৱাৰিং প্লাণ্টৰ আমি যদি চাব যাওঁ 7টামান টপিকছ ইম্পৰ্টেণ্ট আছে গোটেই চেপ্টাৰটো। চ' তাৰে যদি আমি চাব যাওঁ মাইক্ৰ'স্পৰ'জেনেচিছ যোনটো টপিক আছে, সেই মাইক্ৰ'স্পৰ'জেনেচিছ ইজ ষ্ট্ৰাকচাৰ অফ এন্থাৰ। এই গোটেই যোনটো এন্থাৰৰ ডায়েগ্ৰাম আছে, এই এন্থাৰ ডায়েগ্ৰামটো ইম্পৰ্টেণ্ট। সুধি দিয়ে কেতিয়াবা যে ড্ৰ' কৰিবও আহি যায় বা তাৰ ডায়েগ্ৰামটো ড্ৰ' কৰি তাৰ পাৰ্টছবিলাকৰ নাম লেবেলিং কৰিব আহি যায়। চ' মাইক্ৰ'স্পৰ'জেনেচিছ, নেক্সট আহিব মেগাস্পৰ'জেনেচিছ, পলেন পিষ্টিল ইণ্টাৰেকশ্যন, এইটো আহিব পাৰে, এইটো ইম্পৰ্টেণ্ট। এণ্ড এপ'মেক্সিছ আউটব্ৰিডিং ডিভাইচ, যোনকেইটা এপ'মেক্সিং আউটব্ৰিডিং ডিভাইচ আছে সেইকেইটা আহিব। এণ্ড পলিনেশ্যন আহিব, জষ্টেৰা এণ্ড ভেলিচেনেৰিয়া যোনকেইটা আছে সেইকেইটা আহিব, পলিনেশ্যন। এণ্ড এম্ব্ৰায়', মন'কট এণ্ড ডাইকট। পলিনেশ্যন গোটেইকেইটা চালেও হ'ব বা এইকেইটা চালেও ছাফিচিয়েঞ্চ হৈ যাব। তো ছেকেণ্ড চেপ্টাৰ আহিম এতিয়া। ছেকেণ্ড চেপ্টাৰৰ কথাটো হ'ল ছেকেণ্ড চেপ্টাৰৰ হৈছে হিউমেন ৰিপ্ৰডাকশ্যন। চ' হিউমেন ৰিপ্ৰডাকশ্যনৰ আমি যদি চাওঁ, হিউমেন ৰিপ্ৰডাকশ্যনৰ যদি চাব যাওঁ, তাতে আমি কেইটামান টপিকছ খুব ইম্পৰ্টেণ্ট। তাৰে যদি ফাৰ্ষ্ট টপিকছটো কওঁ দেন টেষ্টিছ চেমিনিফেৰাছ টিউবেলছ। টেষ্টিছৰ চেমিনিফেৰাছ টিউবেলছৰ দুটা চেল ইম্পৰ্টেণ্ট, চাৰ্টলি চেল এণ্ড লেডিক চেল। আৰু তাৰে পিছত আহিলে হিউমেন স্পাৰ্মৰ তোমাৰ ডায়েগ্ৰাম লিখিব দিয়ে, লেবেলিং কৰিব দিয়ে, হিউমেন স্পাৰ্ম। এণ্ড নেক্সট টপিক ইজ স্পাৰ্মেট'জেনেচিছত অ'জেনেচিছ এণ্ড মেনচুৰেল চাইকেল আহিব পাৰে। এণ্ড তাৰপিছত আহিলে এম্ব্ৰায়' ডেভেলপমেণ্টত প্লেচেণ্টা। এণ্ড তাৰপিছত আহিব পাৰে, এইটো মষ্ট ইম্পৰ্টেণ্ট। পাৰে মানে প্ৰায় আহেই, আৰু মই যোনবাৰ দিছিলোঁ সেইবাৰো আহিছে, আৰু সেইবাৰত মই ধুনীয়াকৈ এইটো লিখিছোঁ। চ' এইটো হৈছে অভেৰী ছেকশ্যনেল ভিউ। তো অভেৰী যোনটো ছেকশ্যনেল ভিউ NCERT ডায়েগ্ৰাম আছে সেইটো লিখি দিলেই হ'ল। আৰু এটা আহে, এইটোও মই পাইছোঁ যোনবাৰ মই এক্সাম দিছোঁ, সেইটো হৈছে ফাৰ্টিলাইজেশ্যন ইভেণ্টছ উইথ ডায়েগ্ৰাম মই লিখি থৈ আহিছিলোঁ। চ' এইটো এটা ইম্পৰ্টেণ্ট টপিকছ। নেক্সট চেপ্টাৰ 3 ৰিপ্ৰডাক্টিভ হেল্থ। চ' ৰিপ্ৰডাক্টিভ হেল্থৰ তোমালোকে চাব পাৰা তাত বাৰ্থ কণ্ট্ৰল ইম্পৰ্টেণ্ট টপিকছ। বাৰ্থ কণ্ট্ৰল, IUD ইণ্ট্ৰা ইউট্ৰেইন ডিভাইচ। চ' এইটো এটা ইম্পৰ্টেণ্ট, খুব কুৱেশ্যন আহে। এণ্ড কণ্ট্ৰাচেপ্টিভ পিলছ এণ্ড চাৰ্জিকেল মেথড চাব পাৰা। এণ্ড নেক্সট আহিলে ইনফাৰ্টিলিটি। চ' ইনফাৰ্টিলিটি যোনকেইটা আছে সেইকেইটা মই কৈ দিছোঁ, সেইকেইটা 4টা তোমালোকে মষ্ট ইম্পৰ্টেণ্ট চাব পাৰা, খুব সোধে। GIFT গেমেট ইণ্টাৰফেল'পিয়ান ট্ৰান্সফাৰ। এণ্ড ZIFT জাইগোট ইণ্টাৰফেল'পিয়ান ট্ৰান্সফাৰ। এণ্ড IUI ইণ্ট্ৰা ইউট্ৰেইন ইনছেমিনেশ্যন। এণ্ড নেক্সট আহিলে ICSI ইণ্ট্ৰাচাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশ্যন। চ' এইকেইটা ভালকৈ যদি পঢ়া, ইয়াৰ পৰা কুৱেশ্যন অহাৰ খুব চান্স থাকে, আৰু মেবি আহে, মই বহুতবাৰ পাইছোঁ। চ' চাব পাৰা। চ' নেক্সট চেপ্টাৰ 4 প্ৰিন্সিপল অফ ইনহেৰিটেঞ্চ এণ্ড ভেৰিয়েশ্যন।
চ' প্ৰিন্সিপাল অফ ইনহেৰিটেঞ্চ এণ্ড ভেৰিয়েশ্যনত কেইটামান আছে, খুব কুৱেশ্যন আহি থাকে। তাৰে ফাৰ্ষ্ট হৈছে ABO ব্লাড গ্ৰুপ কোডমিনেঞ্চ, ইম্পৰ্টেণ্ট। এণ্ড নেক্সট টপিক টেষ্ট ক্ৰছ, এণ্ড নেক্সট ইনকমপ্লিট ডমিনেঞ্চ আহে, এণ্ড পেডিগ্ৰী এনালাইচিছ, লিংকেজ এণ্ড ক্ৰছিং অভাৰ, পলিজেনিক ইনহেৰিটেঞ্চ, এণ্ড ছেক্স ডিটাৰমিনেশ্যন, হানিবিটো আহে, খুব ইম্পৰ্টেণ্ট। এণ্ড টাৰ্নাৰ ডাউন চিণ্ড্ৰম আহিব পাৰে। এণ্ড হেম'ফিলিয়া এণ্ড চিকেল চেল এনিমিয়া, আৰু চিকেল চেল এনিমিয়া যোনটো ডায়েগ্ৰাম আছে সেইটো অকণমান চাই যাব পাৰা। তাৰ পৰা তাক সেই ডায়েগ্ৰামটোৰ কথা সুধি দিব পাৰে বা ডায়েগ্ৰামটো ড্ৰ কৰিবলৈও ক'ব পাৰে। চ' এইটো এটা ইম্পৰ্টেণ্ট। নেক্সট চেপ্টাৰ মলিকুলাৰ বেচিছ অফ ইনহেৰিটেঞ্চ। চ' মলিকুলাৰ বেচিছ অফ ইনহেৰিটেঞ্চত তোমালোকে চাব পাৰা DNA ৰেপ্লিকেশ্যন উইথ ডায়েগ্ৰাম, ট্ৰান্সক্ৰিপশ্যন চাব পাৰা, এণ্ড ট্ৰান্সলেশ্যন, এণ্ড লেগ অপেৰেঞ্চ চাব পাৰা, এণ্ড এক্সপেৰিমেণ্ট কেইবাটাও আছে। চ' এক্সপেৰিমেণ্ট গোটেইকেইটাও চাব পাৰা, গোটেইকেইটা জানিলে ভাল, তেতিয়া কোনটো আহে ক'ব নোৱাৰি বাৰু। চ' মষ্ট ইম্পৰ্টেণ্ট এটা আহিব পাৰে, সেইটো হৈছে হাৰ্চি এণ্ড চিজ এক্সপেৰিমেণ্ট। এণ্ড নেক্সট টপিক ইজ DNA ফিংগাৰপ্ৰিণ্ট আৰু কডন। তাৰপিছত খুব ইম্পৰ্টেণ্ট এটা প্ৰি-টেষ্ট বা প্ৰি বৰ্ডবিলাকত খুব আহি থাকে। চ' এইটো হৈছে ছেমি কনজাৰ্ভেটিভ নেচাৰ অফ DNA উইথ ডায়েগ্ৰামটো খুব ইম্পৰ্টেণ্ট। এণ্ড নিউক্লিজম ষ্ট্ৰাকচাৰ, যোনটো নিউক্লিজম আছে সেইটো ষ্ট্ৰাকচাৰটো কেতিয়াবা আহে, মোৰ টাইমত আহিছে, মই এইটো কৰিছোঁ। তো নেক্সট চেপ্টাৰ হৈছে ইভলিউশ্যনৰ তাতে তোমালোকে চাব পাৰা ফাৰ্ষ্ট টপিকছ ডাইভাৰ্জেণ্ট এণ্ড কনভাৰ্জেণ্ট ইভলিউশ্যন এক্সাম্পল, এইটো আহিব পাৰে। এণ্ড এনালগাছ এণ্ড হোমোলগাছ ষ্ট্ৰাকচাৰ অফ এক্সাম্পল, এইটো এটা ইম্পৰ্টেণ্ট। এডাপ্টিভ ৰেডিয়েশ্যন, এণ্ড তাৰপিছত আৰু যদি অকণমান টাফ কৰোঁ বুলি ভাবে পেপাৰটো, তাতে অলপ টান যদি কৰোঁ বুলি ভাবে তেতিয়া হাৰ্ডি উইংবাৰ্গ যোনটো প্ৰিন্সিপাল তাৰ নিউমাৰিকেল দিব পাৰে বা প্ৰিন্সিপালটো লিখিব আহিব পাৰে, তাৰপিছত নিউমাৰিকেলছ আহিব পাৰে। আৰু নেক্সট আহিলে ইণ্ডাষ্ট্ৰিয়েল মেলানিজমত তোমাৰ হোৱাইট এণ্ড ডাৰ্ক উইংড মোড আহিব পাৰে। এণ্ড নেক্সট টপিক ইভলিউশ্যন অফ মেন। তো ইভলিউশ্যন অফ মেনৰ ব্ৰেইন কেপাচিটি আৰু ইটিং হেবিটছ, এই দুটা ইম্পৰ্টেণ্ট তোমালোকে চাব পাৰা।